বন্ধু বান্ধৱীসকল সকলোকে বহুত বহুত নমস্কার। মই আজি গৈ আছো, এইফালে দেখিলে চাগে, মানে মই আজি গৈ আছো মোৰ লগৰ লক্ষিন্দ, তাৰ ঘৰ ফুকনগাঁৱত। আমাৰ গাঁওখন পাৰ হৈ ফুকনগাঁও পায়। সি ফোন কৰিলে সিহঁতৰ ঘৰ ৰেটিং দুটে বোলে সাপ এটা সোমাই আছে, গতিকে তাকে ৰেস্কিউ কৰিব গৈ আছো। তাত গৈ লওঁ, চাওঁ কি সাপ পাওঁ কি নাপাওঁ। গতিকে আমি গৈ থাকোঁ তালৈ ব'লক। এইফালে পথাৰত ধান গৈছে দেই। লেটিনত দেই ৰাইজ, লেটিন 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 গ'লে হাগিবলৈও শান্তি নাই, হাগিবলৈও শান্তি নাই, হাগিবলৈও শান্তি নাই দেই। ফাইনেলি ইয়াত পালে লক্ষিণ্ড ঘৰ, ইয়াত ওপৰত এম্বাচিডাৰ সোমাই আছে বোলে। অঁ মই ইফালে যাওঁ হা, দেখিলে দেখিলে মই এইফালৰ পৰা আহি থাকোঁ। অঁ সেইটো নিগনি আছে চা, দেখিলে ভিডিঅ'টো হোৱা নাই এইফালৰ পৰা। অঁ ভিডিঅ'টো হেৰি নাই হোৱা আকৌ দেই, আৰু ভিডিঅ'টো কম দেখিব আলো দিছ না তাকে ইয়া দেখো কোয়া হয় প্রয়োজনীয় নাই আছে আছে ধুন্দুলি গুম দুটো একেবারে অবিকৃত ভাব বিক না ইয়ার ভিডিও কি হল এনেকে হয় থাকিব দে স্ক্রিন গুলো অফ হয়ে যায় তো স্ক্রিন আদর ভয় লাগে তো মুছলে না নিবি ধুন্দুলি ফেটি না আৰু গতিকে ৰিলিজ কৰা সেইটো দিম চাব পানী গিলাচ খাবি, পানী খা, চাহ খাই যাওঁ, মই চিনাকি কৈছো মোৰ লগত লক্ষিণ্ড, সি বহুত ভাল ৰান্ধা হয়, বহুত বঢ়িয়া দৰে দেই। ইয়াৰ লগত ইয়াৰ আগত আপোনাৰ লগত কথা পাতন পাতি লওঁ, সকলো ঠিকে থাকে আছেনে, সেইটো এনেকৈ লৈ আহিছোঁ আৰু। ওলোমাই মিনি পাতি চাইকেল মাৰি মাৰি আহি আছোঁ। এনেও সদায় মই যাব পৰা দূৰত্ব হ'লে এনেও পাতি চাইকেলেই ব্যৱহাৰ কৰোঁ। যদি 1-2 কিলোমিটাৰ দূৰত্ব হয় তালৈ এনে বাইক গাড়ী এখন লৈ যোৱাত থাকি চাইকেলখন লৈ যোৱাত একো অসুবিধা নাই। গতিকে সেইবুলি আৰু কি এইফালে চেক্সি পৰিৱেশটো দেখাই দিছোঁ আপোনালোকক, পুৰা ধান পুৰা এইবিলাক আহিব আৰু দুদিনৰ ভিতৰত। মজা লাগে নহয় আমাৰ গাঁৱলীয়া পৰিৱেশ, একদম চেক্সি চেক্সি, আল্টিমেট চেক্সি, জুই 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 জুই, ফুচুঙা আঙাঠা চব। ইয়াত পালোহি লাষ্টত, এতিয়া এৰিব লৈছোঁ আমি এইটো। ইয়াৰ বিষয়ে বিশেষকৈ কোৱাৰ প্ৰয়োজন নাই। এইটো হৈছে ধুন্দুলি গুম, সবচে খঙাল, সবচে এগ্ৰেছিভ, এগ্ৰেছিভ আৰু খঙাল মানে একেই বাৰু। বাকী এৰি দিওঁ, চাই থকা আপোনালোকে। গাড়ীটো খোলা ফালে দি থাকে, গান গাবই লাগিব। তহঁতি হাফ হাফ মেলা চাব আহিছ, তহঁতি তয়ো গান গাব লাগিব, তয়ো গাব লাগিব, তয়ো গাব লাগিব, গোটেইকেইটা গাব লাগিব গান। এতিয়া দাদা ৰাইজক তহঁতি গান গাই শুনাব লাগিব। Thank you.
দেখছো নহয় গান দা গান বিহু গান গাবই লাগিব নহব এ গাব লাগিব এই রকম ইয়া পলা হইতা পলা নহব অক গান গাব লাগিব ইয়া কি অক গুটেগরা পলা লে গান সান নুগাকে রাইজ দেখিছ না মারে গান সান নুগাকে হাতটো মেলা চাই মেলি পলাই দিলে মই ভাল লড় খাই দিছো অত পালে এক ডবা বিনন দি দিব ইয়া একেবারে ফুল সাপ মাই দিব গান দুফাগি হলো গাইবই লাগিব তো দুফাগি অকল দুফাগি মূলত গাই যাবি কিল কিলাই দিম তোমার কঁকাল তো এনেকা যায় কিল কিলাই দিম লিক ইয়া কব নাজানে ভাল বস্তু আনিছে যে কঁঠালটা গতিকে ভিডিওটো সামনি মাৰিছোঁ এতিয়া কোনো গান চান নাগালে বহুত বেয়া পালোঁ সিহঁতক মোৰ ভিডিঅ'বিলাক চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ভিডিঅ' লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথা হ'ল মোৰ ভিডিঅ'বিলাক যি যি ভুল দেখিছে এইবোৰ আঙুলিয়াই দিব যাতে মই ইয়াত থাকি জুই জুই ভিডিঅ' বনাব পাৰোঁ টাটা বাই বাই আজিৰ কাৰণে